গুড মৰ্ণিং চিলড্ৰেন, ক্লাছ থ্ৰী বি চি। আজি তোমালোকৰ অসমীয়াত দিয়া হৈছে ৰিভিজন ৱৰ্ক এক নম্বৰ উত্তৰ লিখা। ক, সদায় কেনেকুৱা মনেৰে থাকিব লাগে? উত্তৰ, সদায় আনন্দ মনেৰে থাকিব লাগে। খ, দেশক ভাল পোৱা লোকক কি বোলে? উত্তৰ, দেশক ভাল পোৱা লোকক দেশভক্ত বুলি কয়। গ, মাটিত বাস কৰা প্ৰাণীক কি বোলে? উত্তৰ, মাটিত বাস কৰা প্ৰাণীক স্থলচৰ প্ৰাণী বুলি কয়। ঘ, পণ্ডিত জৱাহৰলাল নেহৰুৱে কাক বৰ ভাল পাইছিল? উত্তৰ, সৰু ল'ৰা ছোৱালীক বৰ ভাল পাইছিল। এতিয়া দুই নম্বৰ চাওঁ আহা। দুই নম্বৰত দিয়া হৈছে একেসুৰীয়া শব্দ, মানে একেধৰণৰ একেটা সুৰত গঠিত হোৱা শব্দবিলাকক একেসুৰীয়া বুলি কয়। যেনে বন্দৰ সুন্দৰ, দুৰ্গন্ধ সুগন্ধ, বঞ্চিত কিঞ্চিত, আনন্দ বিনন্দ, ৰক্ত ভক্ত, অজ্ঞ যজ্ঞ। তিনি নম্বৰ চাওঁ আহা, একে লগ কৰি লিখা, পুৱা আৰু গধূলি। এইকেইটা তোমালোকে নিজে লিখিবা, ইয়াতে হ'ব পুৱা গধূলি। ঘৰ আৰু দুৱাৰ, ইয়াতে হ'ব ঘৰ দুৱাৰ। মেজ আৰু চকী, ইয়াতে হ'ব মেজ চকী। খেল আৰু ধেমালি, ইয়াতে হ'ব খেল ধেমালি। এইকেইটা তোমালোকে নিজে চাই লিখিবা। আজিৰ ৰিভিজনত ইমানেই। থেংক ইউ।